নমস্কাৰ, মই বুলুজ কিটচেন ৰেচিপি চেনেলটোৰ পৰা সকলোকে স্বাগতম জনালোঁ। আজি কেঁচা কলৰ ৰেচিপি এটা আনিছোঁ, আহকচোন ভিডিঅ'টো শেষলৈকে চাব। এয়া কলখিনি মই ধুনীয়াকৈ বাকলি এৰিয়াই ল'লোঁ। এনেদৰে কটাৰীৰে কাটিলে ধুনীয়াকৈ এৰি যায়, লগতে এয়া ঘূৰণীয়াকৈ কাটি ল'লোঁ আৰু দীঘলকৈও কাটি ল'লোঁ। এয়া ধুনীয়াকৈ মই বেচনেৰে বনাম। এয়া নিমখ দিলোঁ আধা চামুচ, হালধি আধা চামুচ দিলোঁ। এয়া অকণমান জলকীয়াৰ গুড়ি দিলোঁ, ভালদৰে মিহলি কৰি ল'ম। এতিয়া এই আটাখিনি কৰি লোৱা হৈ গ'ল, লগতে মই একাপ বেচন দিছিলোঁ। ইয়াতে কালজিৰা, হালধি, নিমখ দি ধুনীয়াকৈ গুলি ল'ম। অকণমান পানী দিলোঁ, জোখমতে পানী দি এনেদৰে ধুনীয়াকৈ গুলি ল'ব লাগে। ডাঠো কৰিব নালাগে, পাতলো কৰিব নালাগে, এনেদৰে হ'ব লাগে। আহকচোন এতিয়া পেনখন বহাই দিলোঁ, লগতে গৰমো হৈছে। এয়া এটা এটাকৈ বহাই দিলোঁ। এনেদৰে মই আটাখিনি বনাই ল'ম আৰু এয়া ওলোটাই দি দিলোঁ। ধুনীয়াকৈ হৈয়ে গ'ল এইখিনি। এতিয়া ভালদৰে বেচনত সানি ল'লোঁ। এয়া এনেদৰেও ওলোটাই দিলোঁ আৰু আটাখিনি মই এনেদৰে ভাজি ল'ম। এয়া হৈয়ে যায়, খুব ধুনীয়া মচমচীয়া হয় খাবলৈ। এয়া মই উঠাইয়ে দিলোঁ। এনেদৰে বনাই খালে খুব ভাল লাগে আৰু খুব ধুনীয়া মচমচীয়াও হয়, যিকোনো সময়তে খাব পাৰি। এয়া আমাৰ কলৰ ৰেচিপিটো হৈয়ে গ'ল। এনেদৰে মই আৰু অকণমান ৰৈ যোৱা বেচনেৰে বনাই দিলোঁ। এয়া হৈয়ে গ'ল। এনেদৰে ভাজি খাবলৈ খুব ভাল লাগে। পুনৰ এটা নতুন ভিডিঅ' দিয়াৰ আশাৰে আজিলৈ এৰিছোঁ।